আৰু পুনৰ স্বাধীনতা দিৱস উদযাপনৰ কাৰ্যসূচীৰ খবৰ জনাব বিচাৰিছো আমিনগাঁও নুমলি জলা খেলপথাৰ কামৰূপ প্ৰশাসনৰ উদ্যোগত স্বাধীনতা দিৱস উদযাপন কৰা হয় কামৰূপ উপায়ুক্ত কৈলাশ কাৰ্তিকে পতাকা উত্তোলন কৰি মাৰ্চ পাষ্টৰ অভিবাদন গ্ৰহণ কৰে আৰু এই মুহূৰ্তত আমি দৃশ্য দেখুৱাইছো কামৰূপ উপায়ুক্ত কৈলাশ কাৰ্তিকে আজি এনেদৰে জলা খেলপথাৰত কামৰূপ প্ৰশাসনৰ উদ্যোগত স্বাধীনতা দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰি পতাকা উত্তোলন কৰিছে খবৰ ধুবুৰী ধুবুৰীটো 74 সংখ্যক স্বাধীনতা দিৱস উদযাপন ধুবুৰী ৰাজা প্ৰভাস চন্দ্ৰ খেলপথাৰ জিলা প্ৰশাসনৰ উদ্যোগত কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হৈছে স্বাধীনতা দিৱস পতাকা উত্তোলন কৰে উপায়ুক্ত অনন্তলাল জ্ঞানীয়ে কোকৰাঝাৰত স্বাধীনতা দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰি পতাকা উত্তোলন কৰে মন্ত্ৰী পমিলাৰ্ণী ব্ৰহ্মই আৰু এয়া কোকৰাঝাৰ পৰিৱেশ এবাৰ জনাব বিচাৰিছো মাজুলীৰ খবৰ মাজুলীটো আজি উদযাপন কৰা হৈছে 74 সংখ্যক স্বাধীনতা দিৱস আৰু এয়া হৈছে মাজুলীৰ পৰিৱেশ বৰপেটাতো দেশৰ 74 সংখ্যক স্বাধীনতা দিৱস উদযাপন কৰা হৈছে বৰপেটা চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰ উদযাপন স্বাধীনতা দিৱস স্বাধীনতা দিৱসত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই পতাকা উত্তোলনৰ পূৰ্বে গান্ধীজীৰ প্ৰতিমূৰ্তিত মাল্যাৰ্পণ কৰা হয় সীমিত পৰিসৰত আৰক্ষীৰ অভিবাদন গোলকগঞ্জত ৰাজহুৱাভাৱে উদযাপন কৰা হৈছে দেশৰ 74তম স্বাধীনতা দিৱস গোলকগঞ্জৰ জগমোহন বিদ্যাপীঠ প্ৰাংগণত আয়োজন কৰা 74তম স্বাধীনতা দিৱসৰ পতাকা উত্তোলন কৰে গোলকগঞ্জৰ ৰাজচক্ৰ বিষয়া ধ্ৰুৱজ্যোতি দাসে কৰোণা মহামাৰীৰ প্ৰতি লক্ষ্য ৰাখি সম্পূৰ্ণ সামাজিক দূৰত্ব ৰক্ষা কৰি অনুষ্ঠিত কৰা হৈছে স্বাধীনতা দিৱস আৰু নাজিৰাতো উদযাপন কৰা হৈছে স্বাধীনতা দিৱস শিৱসাগৰ জিলাৰ নাজিৰাত 74তম স্বাধীনতা দিৱস উদযাপন নাজিৰাৰ ঐতিহাসিক বৰবৰুৱা পুখুৰী পাৰত অনুষ্ঠিত হোৱা স্বাধীনতা দিৱসৰ কাৰ্যসূচীত সংগতি ৰাখি পুৱা 8 বজাত স্মৃতি তৰ্পণ কৰা হয় ইয়াৰ পিছতে স্বাধীনতা দিৱসৰ অভিবাদন গ্ৰহণ কৰি পতাকা উত্তোলন কৰে নাজিৰা মহকুমাৰ মহকুমাধিপতি সম্প্ৰীতি গোস্বামীয়ে কোভিড-19ৰ বাবে এইবাৰ পেৰেডৰ কাৰ্যসূচী নহল যদিও আনুষ্ঠানিকতা ৰক্ষা কৰি পালন কৰা হয় স্বাধীনতা দিৱস আৰু স্বাধীনতা দিৱসৰ কাৰ্যসূচীত বতৰৰ বিধি পথালি সৰুপথাৰৰ দবাপিতা বৰষুণৰ মাজতে সৰুপথাৰত পালন কৰা হ'ল 74 সংখ্যক স্বাধীনতা দিৱসৰ কাৰ্যসূচী সৰুপথাৰ ৰাজহুৱা খেলপথাৰত ধনশিৰি মহকুমা প্ৰশাসনে কেন্দ্ৰীয়ভাৱে আয়োজন কৰা স্বাধীনতা দিৱসৰ কাৰ্যসূচীত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে মহকুমাধিপতি ভাৰতীয় প্ৰশাসনিক সেৱা বিষয়া দিবাকৰ ৰাথে নেৰানেপৰা বৰষুণত তিতিবুৰী স্বাধীনতা দিৱসৰ পেৰেড গ্ৰাউণ্ডত অসম আৰক্ষীৰ জোৱানসকলে কুচকাৱাজ প্ৰদৰ্শন কৰে কোভিড-19ৰ পৰিপ্ৰেক্ষিতত এইবাৰ স্বাধীনতা দিৱসৰ কাৰ্যসূচীত অন্যান্য প্ৰান্তৰ লগতে সৰুপথাৰতো অনুষ্ঠিতীয়াকৈ ৰূপায়ণ কৰা হয় পূজাই শংকৰদেৱ নগৰ কছাৰী মৈদানত স্বাধীনতা দিৱসৰ পতাকা উত্তোলন জিলা প্ৰশাসনৰ উদ্যোগত অনুষ্ঠিত স্বাধীনতা দিৱসৰ পতাকা উত্তোলন কৰে মন্ত্ৰী চুমৰং হাঙে মঙলদৈত উদযাপন কৰা হৈছে স্বাধীনতা দিৱস দৰং জিলাৰ সদৰ মঙলদৈ চহৰৰ কাছাৰী মৈদানত অনুষ্ঠিত কেন্দ্ৰীয় কাৰ্যসূচীত পতাকা উত্তোলন কৰে মন্ত্ৰী নৱ কুমাৰ দলে উপস্থিত থাকে মঙলদৈ বিধায়ক গুৰুজ্যোতি দাস আৰু চিপাজাৰৰ বিধায়ক বিনন্দ শইকীয়া আৰু কৰোণা মহামাৰীৰ আতংকৰ মাজতে আমি জনাই আছো সমগ্ৰ দেশজুৰি উদযাপন কৰা হৈছে 74 সংখ্যক স্বাধীনতা দিৱস ৰঙিয়াতো অনুষ্ঠিতীয়াকৈ পালন কৰা হৈছে স্বাধীনতা দিৱস ৰঙিয়া মহকুমাৰ প্ৰশাসনৰ উদ্যোগত ৰঙিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰ কেন্দ্ৰীয়ভাৱে উদযাপন কৰা স্বাধীনতা দিৱসৰ ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে ৰঙিয়া মহকুমাৰ মহকুমাধিপতি ডাক্তৰ বেদাংগ তালুকদাৰে তামাৰহাটতো উদযাপন কৰা হৈছে 74 সংখ্যক স্বাধীনতা দিৱস আৰু স্বাধীনতা দিৱসৰ কাৰ্যসূচী এয়া তামাৰহাটৰ আৰু স্বাধীনতা দিৱসৰ দিনা প্ৰতিবাদত বহিল শিৱসাগৰ আছো কা বাতিলৰ দাবীত শিৱসাগৰ মহকুমা ছাত্ৰ সন্থাৰ প্ৰতিবাদ আছুৰ কাৰ্যালয়ৰ সন্মুখত এই 10 ঘণ্টীয়া অনশন বৰদিন খেলপথাৰ চৰকাৰী স্বাধীনতা দিৱস সন্মুখত আছুৰ চৰকাৰ বিৰোধী প্ৰতিবাদ এফালে স্বাধীনতা দিৱসৰ কাৰ্যসূচী আৰু তাৰ সন্মুখত বিপৰীত ফালে দেখা পোৱা গ'ল এনেদৰে আছুৰ প্ৰতিবাদী কাৰ্যসূচী
এন্দ্ৰৰ প্ৰতিবাদত বহিছে আজি স্বাধীনতা দিৱসৰ দিনটোত আছো কা বাতিলৰ দাবীত শিৱসাগৰ মহকুমা ছাত্ৰ সন্থাৰ এই প্ৰতিবাদ আছোৰ কাৰ্যালয় সন্মুখত দহ ঘণ্টীয়া অনশন বৰ্ডিং খেলপথাৰৰ চৰকাৰী স্বাধীনতা দিৱস উদযাপন আৰু তাৰ সন্মুখত আছোৰ এই চৰকাৰ বিৰোধী প্ৰতিবাদ আৰু স্বাধীনতা দিৱসৰ দিনটোতে এনেদৰে প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছে সদু অসম ছাত্ৰ সন্থাই তেওঁলোকে প্ৰশ্ন উত্থাপন কৰিছে আচলতে আমি প্ৰকৃতাৰ্থ স্বাধীন হয় নে নহয় কাৰণ নাগৰিকত্ব সংশোধনী আইনক লৈ যিহেতু বিগত সময়ছোৱাত সৃষ্টি হৈ আছে বহু আন্দোলনৰ বিতৰ্কৰ সূচনা হৈছে আৰু তাৰ পিছত আজি স্বাধীনতা দিৱসৰ এই দিনটোতো এনেদৰে দেখা পোৱা গ'ল স্বাধীনতা দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰাৰ পৰা বিৰত থাকি অনশন কাৰ্যসূচীত বহিছে সদু অসম ছাত্ৰ সন্থাৰ কৰ্মকৰ্তাসকল জাতিধ্বংসী নাগৰিকত্ব সংশোধনী আইন 2019 বাতিলৰ দাবীত আজি সদৌ শিৱসাগৰ জিলা ছাত্ৰ সন্থাৰ আহ্বানত শিৱসাগৰ মহকুমা ছাত্ৰ সন্থাই শিৱসাগৰৰ বৰ্ডিং খেলপথাৰৰ সন্মুখত আমি দহ ঘণ্টীয়া অনশন কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ আৰু এই কাৰ্যসূচীৰ জৰিয়তে আমি আজি স্বাধীনতা দিৱসৰ এই পবিত্ৰ ক্ষণত অসম চৰকাৰ তথা কেন্দ্ৰীয় চৰকাৰ সকীয়াই দিব বিচাৰিছোঁ যে অসমৰ ৰাইজে এই জাতিধ্বংসী আইন মনা নাছিল আৰু যি আইনে অসমৰ আমাৰ ভাষা সংস্কৃতি পৰিচয় আৰু ঐতিহ্যক বিনষ্ট কৰিব আমাক সভ্যতা সংস্কৃতি বিনাশ কৰিবৰ কাৰণে এখন আইন তেওঁলোকে আমাৰ ওপৰত বলপূৰ্বক জাপি দিব বিচাৰিছে চৰকাৰৰ এই ফেচিষ্ট সিদ্ধান্ত অসমবাসী ৰাইজে মনা নাছিল আৰু আহিব লগা দিনতো তেওঁলোকে এই সিদ্ধান্ত বাতিল নকৰাৰ পৰ্যন্ত অসমৰ ৰাইজে মাৰ বান্ধি থিয় দিব আৰু সদৌ অসম ছাত্ৰ সন্থাই অসমৰ জনসাধাৰণক লগত লৈ আমি আমাৰ ঐক্যবদ্ধ গণতান্ত্ৰিক সংগ্ৰাম আমি আগবঢ়াই লৈ যাম